Namaskar bondhokol music lover life ra eta video lo apnalok sokolke punor swagatam janaisu etia ami puja sabole jam moran le ulaisu aru kot kot majot pao sam aru aru tetia hole apnalok saithok bolok logote apnalok kotham bolok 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 eitu ama sumue belun lole belun lolu koi dia koi dia belun lolu koi dia eitu dekha dia belun dekha dia mame belun lolu koi dia Wow, ki dunia dunia, lo boleh puasa naik, ki hobo puasa sebelah isu. Mono kalau ekono ekon lekor lo boleh ya durga puasa, ini video lo mau ikut suami, iya sah. Ekdom biar modal lagi sama ekon sama mam, ki dunia ke lining di sini dekat sana, kalau aku lagi suci tapi aku nasi. Uhu, ki moza saya kena bohia ke mana sih? এই ফলে যে দুর্গা মাতা কি পূজা আৰু মজা লাগিছে লাইটিং কি দে আৰু এটো হৈছে মৰাণৰ আটাইতকৈ ধুনিয়া মণ্ডপ ইয়া দেখিলে মাটৰ পৰা দেখাইছো এতিয়া আৰু এতিয়া ৰোড ক্ৰছ কৰিছো আমি এতিয়া তালে গৈ আছো কাখলে বলক আৰু ইয়া ফাইনালি পাই গলো এতিয়া এতিয়া লগে আমি কোনো হেৱা লোৱা নাই আৰু ইয়া মূলক দীপজ্যোতি আৰু হেৱা কৰিলো বলক এবাৰ একেবাৰে হেক মিছন এখানে আমাৰ ৰাজসকল ভাগৰি পৰিছে মানে একেবাৰে সব গাইড উঠিলে আৰু একদম ভাত বিচাৰিছে পোৱা নাই এবাৰ লাষ্ট মিছন এফালে বন্ধুনিয়ে কৈছে ভাত খাবলৈ পাওঁ বা নাপাওঁ নাজানো কিন্তু হাতখন আগতীয়াকৈ ধুলো কাৰণ দেখি নহয় এতিয়া মানে কি হ'ল একদম লাষ্ট বাৰ কাৰণে ৰোদ পোৱা আহিছো একদম গাহৰিটো পূৰা দবাম যদি নেপাওঁ আৰু থুপুক চেলি মানে ঘৰলৈ গুচি যাম এবাৰ খাইছা খাইছা শুভ খাইছা কি খাবা মাছ না গাহৰি ভাত লাগি গ'ল ইয়াৰে একেবাৰে অৱহেলাত ভাতটো পালোগৈ আৰু ৰন্ধনতে পালোঁ গোটেই খাই আছে মোৰ খাম আৰু পূৰা গাহৰিটো দবাম আৰু গাহৰিটো খাই লওঁ তেতিয়া লওঁ এবাৰ আকৌ আহি গ'লো কি ক'ব উপায় নাই আৰু চবৰে ভাত খাই ষ্টেণ্ডটো আহি গ'ল তেতিয়াহ'লে চলো এতিয়া আমি মেলা চাবলৈ আহিছোঁ এইটো পাৰ্টিটো আমাৰ একদম মানুহ দেখিছে নাই একদম তামাম মানুহ গোটেই পগলা হৈ যাব চাওক এইফালে চাওক গোটেই মানে মানুহে মানুহ কি ক'ম আৰু এইফালে এইফালে সন্মুখৰ ফালে আৰু বন্ধুৱে এইফালে টিকেট কাটিবলৈ কৈছে আৰু এইফালে আমি মানে ইয়াত ৰৈছোঁ আৰু অলপ একদম তামাম মানুহ এইফালে এতিয়া সোমাম আৰু মেলা চাবলৈ আহিছিলোঁ কি কৰিব মানে কোনো নুঠিলে আৰু উভতি আহিলোঁ আৰু চালোহে এনেই চোৱাহে হ'ল আৰু দেই ক'ত গৈছিলা ক'ত গৈছিলা ক'ত গৈছিলা এইফালে খোলালি হেৰাইছিলে মানে কি ক'ব আৰু হে আৰু গুণ আহি গ'লোঁ এতিয়া অহা খাবলৈ আহি গ'লোঁ একদম টিপটপ গাহৰি মাংস পুৰি গৈছে এতিয়া আহি গৈছোঁ আৰু একদম ঢেৰ মানুহ এইফালে দেখিছা নাই এই তামাম মানুহ কিয় খাইগা কি খাবা গাহৰি কি খাবা গাহৰি আপুনি কি খাব গাহৰি চৰ্থ ৰাইজ মানে কি ক'ব এতিয়া আৰু এয়া দেখিছে আমাৰ এই অৱস্থা আজি একদম ঘূৰি ঘূৰি ফুৰিছোঁ মানে এইফালে বেটা হৈ গ'ল একদম মানে মাতটো শুনিছে নাই বাৰু শুনে নুশুনে আজি নাজানো দেই এইফালে চোৱা মা বেলুন আনিলে এইয়া বেলুন আনিলে বেলুন আনিলে মা বেলুন আনিলে এইয়া বেলুন আনিছিলে মা মা বেলুন আনিছিলে বুনবুন নে বুনবুন লাগিছে বুনবুন লাগিছে এইফালে একদম পুৰা গাড়ী ভিৰ মৰাণ টাউন আজি ফাটি গৈছে কি ক'ব আৰু মানে দেখিছে নাই এইফালে মানুহ গোটেই গছৰ ডালে পাতে মানুহে মানুহ এইটো চেল্ফি পোৱা নিচিনা